অহা বছৰ আমি আৰম্ভ কৰিম 10খন অসমত কলেজ কৰিম য'ত নেকি অকল বাগিচাৰ লৰাই পঢ়িব 10খন নতুন অসমত আমি ডিগ্ৰী কলেজ কৰিম বাগিচা লৰাই বুলি ক'লে দাঁতিকাষৰীয়া নন টি ষ্টেট লৰাই পঢ়িব আমি একেবাৰে জাতিগত পাৰ্থক্য কথা ইয়াত কৰা নাই কিন্তু চাহ বাগিচাৰ ভিতৰত আমি 10খন নতুনকৈ কলেজ কৰিব মই কৈছে আপোনালোকে আনিছে আপোনালোকৰ সমান প্ৰতিযোগিতা কৰাৰ মোৰ সাহসো নাই মই অতি সৰু মানুহ কিন্তু লগত কৰবাত যেন ময়ো অলপ জোৰটো দিছো সেইটো অলপ কৈ দিব নহলে অসুবিধা হৈ যায় যি নহওক ইয়াৰ পিছত আজি জল জীৱন মিছনৰ স্কিম প্ৰত্যেকখন চাহ বাগিচাত কৰা হৈছে এইবাৰ এটা খুব ডাঙৰ আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা সহায় পালো বাগিচাৰ স্কুল আৰু বাগিচাৰ হস্পিটালখিনিক ঠিক কৰিবৰ কাৰণে মোদী ডাঙৰীয়াই 1000 কোটি টকা অসম আৰু পশ্চিম বংগৰ কাৰণে দিছে তাৰে 750 কোটি টকা বা 700 মই একজেক্ট মনত নাই 700 কোটি টকা স্পেচিয়েল টু অসম 300 কোটি টকা পশ্চিম বংগৰ কাৰণে 700 কোটি টকা অসমৰ কাৰণে ইয়াৰ ফলত বাগিচাৰ হস্পিটাল বাগিচাৰ এম্বুলেন্স বাগিচাৰ স্কুল এইখিনিত আমি এটা নতুনকৈ অলপ 1000 বা 700 কোটি টকা হাতত পালে আমি কৰা কামবিলাক আৰু সাহসেৰে কৰিব পাৰো এই এটা নতুন কাম আমি এই বছৰ কৰিব পাৰিম ৰূপেশ গোৱালা ডাঙৰীয়াই কৈছে যে দয়াল দাস পানিকা আঁচনি এই দয়াল দাস পানিকা আঁচনিত 26000 এপ্লিকেশ্যন পেণ্ডিং হৈ আছে কিন্তু সঞ্জয় কিষাণ ডাঙৰীয়াৰ বাজেটত 6000ক দিব পৰা আছে মই প্ৰতিশ্ৰুতি দিছো যে অহা বছৰ এপ্ৰিল মাহত 26000ক একেলগে আমি দি দিম যিমান এপ্লিকেশ্যন পেণ্ডিং আছে কোনো বিচাৰ কৰাৰ প্ৰয়োজন নাই যিমান 26000 পেণ্ডিং আছে যিখিনি কিবা ডিসকুৱালিফাই হল যে চৰকাৰী চাকৰি পালে কাৰণ
যিসমূহ সামগ্ৰী দিয়া হৈছিলে যেনে ধৰণে জাঠি লাঠি ছাতি এপ্ৰন টৰ্চ লাইট হুইচেল এইসমূহ যোৱা 15 বৰ্ষৰ পৰা বন্ধ আছে গতিকে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰক আপোনাৰ যোগেদি জনাব বিচাৰিছোঁ অতি শীঘ্ৰে দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু তেখেতে ইতিমধ্যে সংঘটিত নহয় বুলি কৈছে আৰু দ্বিতীয়তে আৰু এটা কথা মোৰ বিশেষভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটা অনুৰোধ যে ইতিমধ্যে আমি জানো ONGC IOCL অইল আৰু অসম গেছ কোম্পানীৰ এই তেল ক্ষেত্ৰসমূহত প্ৰায় 1631 জন গাঁওৰক্ষী বাহিনীয়ে তেওঁলোকে তাত কৰ্তব্য পালন কৰি আহিছে দিনে নিশাই কিন্তু তেওঁলোকে খুব কম পৰিমাণৰ এটা তেওঁলোকক পাৰিতোষিক দিয়া হৈছে পাৰ ডে 100 টকাকৈ গতিকে তেখেতসকলক অতি কমেও 500 টকাকৈ দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু এই প্ৰস্তাৱটি মই ভাবোঁ মাননীয় মুখ্যমন্ত্ৰীৰ দ্বাৰা যদি চাৰিওটা তেওঁলোক ক্ষেত্ৰৰ তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰে তেতিয়াহ'লে ভাল হয় বুলি ভাবোঁ মোৰ প্ৰশ্নটো এইটোৱে থেংক ইউ মাননীয় অধ্যক্ষ মহোদয় আমাৰ অসমত গাঁওৰক্ষী বাহিনীৰ সদস্য 6,40,375 গৰাকী আছে আৰু ইয়াৰ 5,62,725 গৰাকী পঞ্জীয়নকৃত 77হাজাৰ 650 গৰাকী অপঞ্জীয়নকৃত প্ৰথম এটা কথা আমি বুজিব লাগিব বা আমি এটা গোটেই গাঁওৰক্ষী বাহিনীৰ স্কিমটো বুজিব লাগিব যে ইট ইজ এ ভলেণ্টিয়াৰী ৱৰ্ক যেতিয়া ইয়াক চাকৰি বা বেতনলৈকে আমি ট্ৰান্সফাৰ কৰোঁ তেতিয়া তাত ভলেণ্টিয়াৰী শব্দটো নোহোৱা হৈ যায় গতিকে প্ৰথম আমি সকলোৱে বুজিব লাগিব যে ই এটা ভলেণ্টিয়াৰী অৰ্গেনাইজেশ্যন নিজৰ গাঁওখনক যাতে গাঁৱৰ ল'ৰা ছোৱালীয়ে সুৰক্ষিত কৰে যুৱক চামে ই এটা এনাবলিং স্কিম হয় ইয়াক এটা কাটোক আমি 2,500 কৰিলোঁ 2,500 কৰাৰ ফলত আমি এতিয়া তেওঁলোকে প্ৰায় 100 টকাকৈ এটা পাৰিতোষিক লাভ কৰে কিন্তু এইটো অকল চাহ একাপ খাব বা একেলগে বহি গপসপ কৰিব এইটোৰ কাৰণে ইয়াৰ লগত দৰমহাৰ কোনো সম্পৰ্ক নাই মই এইটো কথা স্বীকাৰ কৰোঁ যে যোৱা কেইটামান বছৰ গাঁওৰক্ষী বাহিনীক আমি যিখিনি যাৱতীয় বস্তু দিওঁ কম্বল টৰ্চ লাইট এইখিনি দিয়াত কিছু আমাৰ জটি পৰিছিলে আজি যি বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে সাপ্লিমেন্টাৰী ডিমান্ড দিব তাতে এই বস্তুখিনি কিনিবৰ বাবে আমি আজি কিছু টকা ধাৰ্য কৰিছোঁ আৰু মই ভাবোঁ যে এই বছৰত আমি তেওঁলোকক যথেষ্টখিনি সুবিধা আমি দিব পাৰিম আৰু ভৱিষ্যতে গাঁওৰক্ষী বাহিনীক আৰু কি আমি উন্নত কৰিব পাৰোঁ সহায় কৰিব পাৰোঁ তাৰ বাবে আমি চেষ্টা চলাম ONGC আৰু অইলৰ ক্ষেত্ৰত আপোনালোকে যিটো মাননীয় সদস্য সুৰেন ফুকন ডাঙৰীয়াই যিটো প্ৰস্তাৱ দিছে সেইটো আমি অইল কৰ্তৃপক্ষলৈকে প্ৰেৰণ কৰিম যাতে তেওঁলোকে কিবা যদি অতিৰিক্তকৈ দিয়ে তাত আমি বেয়া পাবলগীয়া একো নাই আমি আৰু এটা ইয়াত নতুন এংগল এটা আনিব খুজিছোঁ আপোনালোকে জানে যে অসমৰ মাথাউৰিবিলাকত চৰকাৰী বিষয়া
থাকিব লাগে, কিন্তু এজন বিষয়াই 10টা মথাউৰি চাব লাগে। গতিকে নামত হ'লেও নামত আছে, কিন্তু কামত বিষয়াসকল যাব নোৱাৰে। এইবাৰ আমি গাঁওৰক্ষী বাহিনীয়ে হওক বা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে গাঁওৰক্ষী বাহিনীৰ সদস্যসকলকে নতুন নামাকৰণ কৰি হওক, তেওঁলোকক আমি এটা অতিৰিক্ত দায়িত্ব দিব খুজিছোঁ যে গাঁৱৰ মথাউৰিখিনি চোৱা চিতা কৰা, যে তেওঁলোকে মথাউৰিটো বানপানী 3 মাহ আগতে চাব, জাংগল ক্লিয়াৰেন্স কৰিব, ক'ৰবাত টুটা ফুটা আছেতো চৰকাৰক খবৰ দিব, বইলিং হৈছে চৰকাৰক খবৰ দিব। এইটোৰ ফলত মথাউৰিখিনি শক্তিশালীকৰণৰ ক্ষেত্ৰত আমি ভিডিপি ল'ৰাখিনিকে আন এটা নাম দি আমি এটা নতুন সংস্থা কৰিম, আৰু বছৰি তেওঁলোকক আমি 50,000 হওক 75,000 হওক এটা আমি টকাও দিম, যাতে জংগলখিনি তেওঁলোকে ক্লিয়াৰেন্স কৰিব পাৰে, আৰু ঠিকাদাৰৰ নামত এই পইচাটো যোৱাৰ পৰিৱৰ্তে গাঁৱৰ ল'ৰাখিনিয়ে যাতে সেই টকাটো পাব পাৰে। কাৰণ আপোনালোকে জানে যে মথাউৰি মেইনটেনেন্সৰ নামত প্ৰত্যেক বছৰ এটা পইচা যায়, জাংগল ক্লিয়াৰেন্স কৰিব লাগে, কিবা কৰিব লাগে, কোনোবা ঠিকাদাৰে কৰে, কোনোবা ঠিকাদাৰে নকৰে। এতিয়া এটা মথাউৰি, যেনেকৈ কালি আমি হাতীমূৰা মথাউৰি গ'লোঁ, হাতীমূৰা মথাউৰিটোত হাতীমূৰা ভিডিপিয়ে কাম কৰিব, জংগল ক্লিয়াৰেন্সো তেওঁলোকে কৰিব, কিবা ৰিপৰ্ট কৰিব লাগে ডিপাৰ্টমেণ্টত কৰিব, আৰু হাতীমূৰা মথাউৰিৰ মেইনটেনেন্সৰ কামত চৰকাৰে 2-3,75,000 বছৰি যিটো খৰচ কৰে, সেইটো আমি সেই ভিডিপিটোকে দি দিম বা সেই সংগঠনটোকে দি দিম। তেতিয়া মথাউৰি ৰক্ষাটো আইন শৃংখলাৰো এটা কাম, তেওঁলোকে কৰিব পাৰিব। এই ধৰণে ভিডিপি বা গাঁওৰক্ষী বাহিনীক ৱাটাৰ ৰিচোৰ্চ, এতিয়ালৈকে পুলিচৰ কাম কৰি আছিলে, পুলিচৰ লগতে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ লগত জড়িত কৰাৰো আমি এটা আঁচনি লৈছোঁ। তেনেকৈ মই সকলো মন্ত্ৰীকে কৈছোঁ যে যি মাইনৰ ৱৰ্কছৰ কাম ইমান দিনে আমি ঠিকাদাৰ কণ্ট্ৰেক্টৰক দি আছিলোঁ, সেই কামবিলাক ভিডিপিয়ে চালে বেছি শক্তিশালী হ'ব। লাহে লাহে ডিপাৰ্টমেণ্টে ভিডিপিবিলাকক এই কামত সংযোজিত কৰক, তেতিয়া আমাৰ যিটো ভিডিপিৰ যিটো আন্দোলন সেইটো আৰু শক্তিশালী হ'ব। থানা কমিটিৰ যিখিনি আমি এইবাৰ নতুন থানা কমিটি পাতিছোঁ, 3 তাৰিখে মই গুৱাহাটীত তেওঁলোকৰ মিটিঙো পাতিছোঁ। থানা কমিটিৰ OC আৰু চেয়াৰমেনক এইবাৰ আমি ভিডিপিখিনিও চাবৰ কাৰণে দায়িত্ব দিছোঁ, যাতে আপোনালোকে ভিডিপিৰ সুখ দুখখিনিও চাব পাৰে, আৰু ভিডিপিসকলক তেওঁলোকৰ বেমাৰ আজাৰ হ'লে কিবা সহায় কৰাৰো আমি নতুন কিবা কথা চিন্তা কৰি আছোঁ। মই ভাবোঁ যে অহা বছৰৰ বাজেটত ভিডিপিক লৈ আমি কেইবাটাও নতুন কথা ক'ব পাৰিম, চিন্তা চৰ্চা চৰকাৰৰ মাজত চলি আছে। ধন্যবাদ। কুৱেশ্যন নম্বৰ 5, শ্ৰীদিগন্ত কলিতা। কুৱেশ্যন নম্বৰ 5। মাননীয় অধ্যক্ষ মহোদয়, অনাৰেবল চিফ মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ মাননীয় সদস্য দিগন্ত কলিতা ডাঙৰীয়াই কৰা প্ৰশ্নৰ উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, বাইহাটা চাৰিআলি অঞ্চল এখন খুব ডাঙৰ অঞ্চল, মুখ্যমন্ত্ৰী মহোদয় বহুদিনৰ পৰা সেই অঞ্চলটোত জড়িত আছে। আমাৰ কমলপুৰ সমষ্টিত 3খন থানা এতিয়া নতুন ডিলিমিটেশ্যন মতে হৈছে। মই অকণমান কৈ দিছোঁ, মুখ্যমন্ত্ৰী মহোদয় কথাখিনি গানেই গোটেই কথাখিনি। বাইহাটা চাৰিআলিৰ ৰাজচক্ৰৰ অধীনত 79খন গাঁও আছে, কমলপুৰ আৰক্ষী থানাৰ অধীনত 53খন আছে, আৰু চাংচাৰী ৰাজগাঁৱৰ থানাৰ অধীনত 30খন গাঁও আছে। এতিয়া আমাৰ প্ৰশ্নটো হ'ল, যিহেতু আমাৰ নতুনকৈ ডিলিমিটেশ্যন হৈছে, আৰু আমাৰ সেই বিশেষকৈ বাইহাটা চাৰিআলি অঞ্চলত পাটিদৰং, কৰৰা আৰু বৰবংশ মৌজা আমাৰ আছে, যিহেতু 79খন গাঁও তাত জড়িত হৈ আছে, আৰু বাইহাটা চাৰিআলি এতিয়া সাময়িকভাৱে সাব ইন্সপেক্টৰে তাতে OCৰ ভূমিকা পালন কৰি আছে। আমাৰ কথাটো এনেকুৱা যে ড্ৰাগছৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বা আমাৰ চৰকাৰখনে যথেষ্ট শক্তিশালী পদক্ষেপ লৈছে, তাত কোনো দ্বিমত নাই, আমি গৌৰৱেৰে ক'ব পাৰোঁ, আৰু সদায় এইটো পদক্ষেপ লৈ আছে।
তৎসত্ত্বেও বিশেষকৈ আমাৰ এই পাটিদৰং অঞ্চলত বহু কমিটিয়ে, উন্নয়ন কমিটিয়ে, মহিলা কমিটিয়ে আমাক কৈ থাকে যে ড্ৰাগছৰ এটা ডাঙৰ ব্যৱসায় তাত ভিতৰি চলি আছে। অৱশ্যে পুলিচে তাত ব্যৱস্থা কৰিছে। যিহেতু গাঁও বেছি হৈছে, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অনুৰোধ থাকিল থানা এখন দিব পাৰিলে অতিকৈ আনন্দিত হ'ম। যিহেতু এতিয়া প্ৰস্তাৱ নাই বুলি কৈছে, মই প্ৰথম বিধানসভাত আহোঁতেও এখন আৰু মানে আউটপোষ্টৰ কথা কৈছিলোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিশ্চয় ইয়াৰ বিচাৰ কৰিব, কাৰণ এই সমষ্টিটো তেখেতৰ লগত বহুদিনত জড়িত। মই মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অনুৰোধ থাকিল এটা সুবিচাৰ যাতে কৰি ৰাইজক এটা শান্তিৰ পৰিৱেশ অনাৰ চিন্তা চৰ্চা কৰে। ধন্যবাদ। অধ্যক্ষ মহোদয়, আমাৰ 2023 চনৰ জুলাই মাহত বঙাইগাঁৱত অনুষ্ঠিত SP কনফাৰেন্সত আমি এটা সিদ্ধান্ত লৈছিলোঁ যে অসমত আৰু আমি আউটপোষ্ট নুখোলোঁ, পেট্ৰল পোষ্ট নুখোলোঁ। যিখিনি OP আৰু PP আছে সেইখিনিক আমি পৰ্যায়ক্ৰমে থানালৈ আপগ্ৰেড কৰিম। তাৰ পৰিপ্ৰেক্ষিতত আমাৰ বৰ্তমান চৰকাৰৰ হাতত বহুকেইখন পেট্ৰল পোষ্ট আৰু OP পূৰ্ণাংগ থানালৈ ৰূপান্তৰ কৰাৰ বাবে প্ৰস্তাৱ বিবেচনাধীন হৈ আছে। সেইকাৰণে এই বছৰ আমি নতুন আৰু কোনোবা এটা জেগাত থানা খোলাৰ কথা ভবা নাই। কিন্তু ইয়াৰ মাজত এটা নতুন কথাও আছে। সমষ্টি আমাৰ পুনৰ্গঠন হ'ল। আমাৰ চৰকাৰে এটা সিদ্ধান্ত লৈছে যে কোনো চৰকাৰী অনুষ্ঠান বা কোনো প্ৰশাসনিক ইউনিট দুটা সমষ্টিত থাকিব নালাগে। অৰ্থাৎ যদি এখন পুলিচ ষ্টেচন জালুকবাৰী সমষ্টিত আছে, তাৰ কোনো অংশ কমলপুৰত থাকিব নালাগে। যদি কোনোবা একটা থানা যোৰহাটত আছে, তাৰ কোনো অংশ মৰিয়নিত থাকিব নালাগে। তাৰমানে টাৰ্মিনাছ উইথ ডেট কনষ্টিটুৱেঞ্চি। এতিয়া আমাৰ অসমত সমষ্টি নিৰ্ধাৰণৰ পিছত আমি ব্লকসমূহ পুনৰ নিৰ্ধাৰণৰ কাম হাতত লৈছোঁ। আৰু ডিচেম্বৰ মাহলৈকে ব্লক মানে এটা সমষ্টিত, লাগিলে দুটা ব্লকে হওক, তিনিটা ব্লকে হওক, কিন্তু সি সমষ্টিৰ বাহিৰত নাযায়। যি হ'ব সমষ্টিটোৰ ভিতৰতে থাকিব, যাতে এজন MLA, এজন BDO, এজন BDO যাতে দুজন বিধায়কৰ ওচৰত যাব নালাগে, এজন BDO, এজন MLA। এতিয়া কি হয়, বহুত জাগাত এজন BDO দুজন DC তাত যাব লাগে, এজন BDO দুজন MLA তাত যাব লাগে, এজন BDO কেতিয়াবা দুজন সংসদৰ তাতো যাব লাগে। সেইকাৰণে এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে এজন BDO এটা সমষ্টি, লাগিলে BDO দুটা হওক, তিনিটা হওক, ডাঙৰ ব্লক হ'লে, কিন্তু সমষ্টিৰ জিঅ'গ্ৰাফিক বাউণ্ডাৰীৰ বাহিৰত তেওঁলোক নাযাব। ইয়াৰ পিছতে আমি ডিচেম্বৰৰ ভিতৰতে ৰেভিনিউ চাৰ্কুলবিলাকো এনেধৰণে কৰিম যে এটা ৰেভিনিউ চাৰ্কুল হওক, দুটা ৰেভিনিউ চাৰ্কুল হওক, সমষ্টিৰ বাহিৰত যাতে নাযায়। সমষ্টিটোৰ ভিতৰতে থাকে এজন SDC, যাতে দুজন MLA তাত যাব নালাগে। ইয়াৰ ফলত কি হ'ব যে আমাৰ সাব ডিষ্ট্ৰিক্টবিলাক আৰম্ভ হ'ব 2 অক্টোবৰত। তেতিয়া SDLAC, সেই সমষ্টিৰ SDLAC তাতে অনুষ্ঠিত হ'ব, তেওঁ আৰু বাহিৰত যাব নালাগে। ঠিক সেইধৰণে নেক্সট আমাৰ কথাটো হ'ল যে এখন থানা এজন MLA, দুখন থানা এজন MLA, তিনিখন থানা এজন MLA। কিন্তু এজন MLA এটা OC, তেওঁ দুজন MLA তাত যাব নালাগে। সেইকাৰণে অহা বছৰ মাৰ্চৰ আগতে থানাসমূহৰ জুৰিডিকশ্যনবিলাকো পৰিৱৰ্তন হৈ যাব, বহুতবিলাক চেঞ্জ হৈ যাব। তেতিয়া মই ভাবোঁ যে পাটিদৰঙত আজি যিটো সমস্যা আছে, সেই সমস্যাটো বহুতখিনি বেলেগ ধৰণে হ'ব। বিধায়কজনে সুবিধা পাব যে মোৰ সমষ্টিত 4খন থানা আহিলে, কিন্তু কমলপুৰ থানাখন এতিয়া ৰঙিয়া সমষ্টিৰ বেছি এৰিয়া পৰে, গতিকে কমলপুৰ থানাখনৰ জুৰিডিকশ্যনটো মই এনেকৈ বনাম, তেতিয়া বাইহাটা চাৰিআলি থানাখনৰ জুৰিডিকশ্যনটো মই এনেকৈ বনাব পাৰিম, তেতিয়া চাংচাৰী থানাৰ জুৰিডিকশ্যনটো মই এনেকৈ বনাব পাৰিম। তেতিয়া আপুনি দেখিব
হয়তো পাটি দৰং আৰু নতুন থানাৰ মাজত কোনো ডিষ্টেন্সে নাথাকিব সেইকাৰণে মই ভাবোঁ যে অহা এপ্ৰিলৰ আগতে সমষ্টি পুনৰ গঠনৰ লগত ৰজিতা খুৱাই আমাৰ এডুকেশ্যন অফিচ পৰিৱৰ্তন হ'ব হেল্থ ডিপাৰ্টমেণ্টৰ অফিচ পৰিৱৰ্তন হ'ব ৰেভিনিউৰ পৰিৱৰ্তন হ'ব বিডিঅ' পৰিৱৰ্তন হ'ব পুলিচ ষ্টেচন পৰিৱৰ্তন হ'ব আৰু প্ৰথম কামটো আমি ব্লক পুনৰ গঠনত আৰম্ভ কৰিছোঁ মই সন্মানীয় বিধায়কসকলকো অনুৰোধ কৰিম যে আমাৰ ব্লক পুনৰ গঠনটো যদি ধুনীয়াকৈ সমষ্টিৰ ভিতৰতে আমি কৰি ল'ব পাৰোঁ সেইটোকে আদৰ্শ হিচাপে লৈ ৰেভিনিউ চাৰ্কল পুলিচ ষ্টেচন এই গোটেইবিলাক আমি কৰি গৈ থাকিব পাৰিম গতিকে এই প্ৰশ্নটো মই আজি উত্তৰ নিদি থানাৰ নতুন ভৌগোলিক সীমা নিৰ্ধাৰণলৈকে ইয়াক মই পিছুৱাই ৰাখিবৰ বাবে সন্মানীয় বিধায়কগৰাকীক অনুৰোধ কৰিম Question number 6, Sri Pradip Hazarika. Honorable Speaker, sir, the answer is late in the House. অধ্যক্ষ মহোদয় মই প্ৰশ্নটো উত্তৰটো মই পাইছোঁ মই চৰকাৰক ধন্যবাদ জনাইছোঁ অধ্যক্ষ মহোদয় অসমীয়া সৈন্যক ভাৰতবৰ্ষৰ বৰ শক্তিশালী শাসনকৰ্তায়ো এদিন স্বীকৃতি দিছিল যে অসমীয়া সৈন্য চবতে এক্সপাৰ্ট এতিয়া এই সৈন্যৰ সেনাপতিজনকো স্বীকৃতি কিন্তু আমাৰ চৰকাৰে দিয়া নাছিল এইবাৰ অন্ততঃ লাচিত বৰফুকনৰ মূৰ্তি প্ৰতিষ্ঠা কৰি চৰকাৰে মানে এটা বহুত ডাঙৰ স্বীকৃতি অসমীয়া সমাজক দিছে দ্বিতীয়তে ধন্যবাদ দিছোঁ যে আমাৰ চৰাইদেউ যিটো ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে এবাৰ ঘোষণা হ'ল এতিয়া কথা হ'ল যে এই ৰূপহী পথাৰখন স্বৰ্গদেউৰ ক্ৰিয়াৰ মানে সেইটো যিটো সাংঘাতিক এটা পৰিৱেশ দিছিলে সেই পৰিৱেশটো অনাৰ ক্ষেত্ৰত বহুত লাগি থকাৰ পিছত এই চৰকাৰখনে এই ৰুদ্ৰসিংহ ক্ৰীড়া প্ৰকল্প ৰূপহী পথাৰত নিৰ্মাণ কৰিছে এতিয়া এইটো কৰাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ সেইটো সময়ত থলুৱা ক্ৰীড়াক স্বৰ্গদেউসকলে ইয়াত অনুষ্ঠিত কৰি পেলাই তাতে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় প্লেয়াৰসকলকো ইয়ালৈ আনিছিল এতিয়া সেইকাৰণে সদায়তো পইচা খৰচ কৰিব নোৱাৰে যিহেতু ইয়াত অলপ পইচা খৰচ কৰি এবাৰ এই প্ৰকল্পটো নিৰ্মাণ কৰা হৈছে ইয়াত যাতে সকলো থলুৱা খেলা থকাৰ উপৰিও ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় খেলা ইয়াত অনুষ্ঠিত কৰিব পৰাকৈ এইটো নিৰ্মাণ কৰে এইটো তেনেকুৱাকৈ কৰা হ'ব বুলি উত্তৰ দিছে কিন্তু মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যাতে কাম কেনেকুৱাকৈ হৈছে 30% কাম হৈছে বুলি কৈছে তেখেতে নিজেও একবাৰ গৈ পেলাই তাত যদি আহোঁতে যাওঁতে সেইফালে যদি এটা পাক মাৰে মই ভাবোঁ যে কামখিনি আৰু ভাল হ'ব সেইকাৰণে মই তেখেতৰ পৰা এইটোৱেই মানে জানিব বিচাৰিছোঁ যে তেখেতে তাত এটা পাক মাৰিব নেকি খুব সোনকালে Honorable Speaker, sir, according to the question being put on, the sports stadium of at Rudrasingha Sports Complex, which is being worked by the Public Works Department, Government of Assam, has already reported for a completion of 30% of work. Detailed has already been given to him, but at the same time, the construction work has been in the process. As he had asked is that whether we had been there or not, I will say that recently the team was there to check it up. I will also take the responsibility to see it again. And at the same time, now you must be looking after how Assam progresses in the field of sports. We tend to organize always the national as well as the international level of sports. For that requirement is a stadium, and under the guidance of Honorable Chief Minister, there has always been many of the stadiums which are coming in will be in the level of an international, where many of the sports will be able to be played. Considering of the sports that at this very particular stadium, what are the national levels will be giving up of the sports over here. Special reference was being given of the swimming, which will be done both of the national as well as an international level. So I expect to say to the House that these types of sports which will be coming in the future, both in the national level as well as international level, is always welcomed by the Government of Assam. Thank you. Question number over.
Sir, সন্মানীয় সদস্য, sir, মই কৈ আছো, star মই কৈ আছো। question মই কৈ আছো, 16, ৰ'ব। star question 16 গোটেই ভুল উত্তৰ দিয়া আছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় চাৰ্জত মুখ্যমন্ত্ৰী মহোদয় চাৰ্জত মৃত্যু প্ৰসংগত 10 মিনিট সময় গৈছে কৈ সময়টো আছে। বঢ়াই দিয়ক স্যাৰ 20 কোটি মৃত্যু টকা প্ৰসংগত 10 মিনিট সময় গৈছে এই সময়টো স্যাৰ প্ৰশ্নোত্তৰ কালৰ পৰা গৈছে নাই, নাই, এইটো স্যাৰ বঢ়াই দিয়ক স্যাৰ এইটো এনেকৈ চলি আছে স্যাৰ এইটো বঢ়াই দিয়ক 1 ঘণ্টাটো আমি পিছত এই প্ৰশ্নোত্তৰ বিষয়ে 1 ঘণ্টা আলোচনা স্যাৰ 1 ঘণ্টা স্যাৰ 1 ঘণ্টা সময় পুৰা কৰি দিয়ক স্যাৰ প্লিজ স্যাৰ ষ্টাৰ কুৱেশ্যন নম্বৰ 16 যি আছে আপুনি দি দিব ইয়াত আমি- যিখিনি হ'ব। উত্তৰ দিছে গোটেই ভুল উত্তৰ আপুনি দি দিব। 20 কোটি টকা বৰপেটা জিলাৰ ডিসি না, হ'ব, এডিসি এসপিও আপুনি- এপ্ৰোপ্ৰিয়েট কৰিছে আপুনি গতিকে লিখি যিহেতু দি দিব ভুল উত্তৰ তো দিছে সন্মানীয় সদন মই ব্ৰিজ অফ প্ৰিভিলেজ মুভ কৰিব খুজিছো I would তিনিটা like to move সভা স্থগিত কৰি Please, ফালে sir, আলোচনা sir. কৰাৰ স্যার স্যার এটা আপনি এটা মানে দিয়ক। প্ৰস্তাৱ পাইছো হয়, স্যাৰ, আমাৰ প্ৰথমতে সমাজত শ্ৰী প্ৰস্তাৱ অখিল আছে। গগৈ ডাঙৰীয়া স্যার, দ্বিতীয় বৰপেটাৰ শ্ৰী হাফিজ aspirational ৰচিদ আৰু district-ৰ তেখেতৰ 20 সহযোগী কোটি টকা miss থাৰ্ড শ্ৰী appropriate দেৱব্ৰত হৈছে। I would like শইকীয়া to move a breach of ডাঙৰীয়া privilege, sir. I এটা want a ruling, sir. Sir, please. এডমিছিবিলিটিৰ ওপৰতো ক'ব বিচাৰিবই সেইকাৰণে অখিল Sir, গগৈ ডাঙৰীয়া sir, I want a আৰু ruling. আপুনি লিখি দিয়ক যি আছে আপুনি লিখি দিয়ক Okay. আপুনি গাই নিদিয়ে নেকি হেৰিটো প্ৰস্তাৱটো বন্ধ। প্ৰস্তাৱটো নাই নাই মইতো এডমিছিবিলিটিটো মোৰ মতে নাই আপুনি এতিয়া আপুনি কওকচোন আপোনাৰ পৰা কিহৰ কাৰণে সেইটো আপুনি একদম সভা স্থগিত ৰাখি পালে হয় আলোচনা কৰাৰ প্ৰয়োজন বুলি আপুনি যিটো ক'ব আপুনি ক'বই মই ক'লিও সেইকাৰণে আপুনি কোৱাৰ পিছত মই ডিচিশ্যনটো দি দিম যোৱা 13 আগষ্ট তাৰিখৰ দিনা আমাৰ শিৱসাগৰৰ বাবুপট্টিত অৰুণ লাহতীৰ বাসগৃহৰ সন্মুখত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাস তেখেতক জিমি দাসক আমাৰ দিচাংমুখৰ ছোৱালী তাইক জিমি দাসক কি কৰিলে 5:15 বজাত অৰুণ লাহতী তৰুণ লাহতীৰ নেতৃত্বত ডাঙৰ আক্ৰমণৰ ঘটনা এটা ঘটিলে বহুত ডাঙৰ ঘটনা এটা অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ অনুসূচিত জাতিৰ এগৰাকী ছাত্ৰী তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জাত সোণৰ পদক লাভ কৰি আহিছিলে 2023 চনৰ ছেপ্টেম্বৰত ছিকিমত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পাঞ্জাত তেওঁ গোল্ড মেডেল পাবলৈ সক্ষম হৈছিলে আৰু তাৰ পাছত দেখা গ'ল যে তেওঁক যেতিয়া আক্ৰমণ কৰিলে এগৰাকী ছাত্ৰী তেওঁ 18 বছৰতকৈ কম বয়সৰ ছাত্ৰী আৰু তেওঁ প্ৰাইভেট পাৰ্টতো আক্ৰমণ কৰা হৈছে এই আক্ৰমণ কৰাৰ পাছতো 14 আগষ্ট পৰ্যন্ত পুলিচে তেওঁক গ্ৰেপ্তাৰ নকৰিলে অথচ সেইদিনাই যিদিনা আক্ৰমণ হৈছিলে সেইদিনাই পুলিচৰ ওচৰত এফআইআৰ দিয়া হৈছিলে 14 তাৰিখৰ দিনা ৰাতিপুৱা সেইকাৰণে 30টা সংগঠনৰ নেতৃত্বত এটা পথ অৱৰোধৰ কাৰ্যসূচী হ'ল আৰু তাৰ পাছতহে দেখা গ'ল যে বিয়লি 4 বজাতহে অৰুণ লাহতী আৰু মনীষ পোদ্দাৰক গ্ৰেপ্তাৰ কৰা হ'ল তাৰ পাছত ইয়াক লৈ বহুত ডাঙৰ ডাঙৰ ঘটনা ঘটিলে প্ৰথম কথা আমাৰ অসমতে যদি অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ অনুসূচিত জাতিৰ এগৰাকী ছাত্ৰী তেওঁ যদি ইয়াত নিৰাপদ নহয় আৰু দিনৰ পোহৰত যদি নগৰৰ মাজবজিয়াত যদি তেওঁৰ ওপৰত আক্ৰমণ হ'ব পাৰে এইটো এটা বহুত ডাঙৰ ঘটনা কিন্তু চৰকাৰে ইয়াৰ ওপৰত বিশেষ ব্যৱস্থা নললে অকল গ্ৰেপ্তাৰ কৰাৰ বাহিৰে তাৰ বাহিৰে কি কৰিলে তেওঁলোকে কোনো ব্যৱস্থা নললে তাৰ ফলস্বৰূপত কি হৈ গ'ল গোটেই ঘটনাটো এনেকুৱা হৈ গ'ল যে বহিৰাগত আৰু খিলঞ্জীয়া এনেকুৱা ধৰণৰ এটা ঘটনা হৈ গ'ল তাৰ পাছত দেখা গ'ল যে আপোনালোকে নিশ্চয় জানে যে তাৰ পাছত দুজন বিজেপিৰ সদস্য এজন বিজেপিৰ সদস্য সুমানী নামৰ এজন বিজেপি সদস্যই তেওঁ আকৌ আমাৰ আন্দোলন কৰা এজন সদস্যৰ ওপৰত আপোনাৰ এজাহাৰ দিলে এজাহাৰ দিয়াৰ লগে লগে আলফাই নিৰ্দেশ দিলে যে তুমি এজাহাৰ উঠাই লোৱা আলফাৰ নিৰ্দেশ দিয়াৰ লগে লগে পুলিচে তেওঁক সিকিউৰিটি দিলে কিন্তু পুলিচৰ সিকিউৰিটিলে তেওঁ আশ্বস্ত নহ'ল তেওঁ আলফাৰ নিৰ্দেশ অনুসৰি এজাহাৰ উঠাই ল'বলৈ বাধ্য হ'ল উঠাই ল'লে তাৰপিছত আৰু এজনে দিলে শংকৰ সিং নামৰ এজনে আকৌ দিলে কেছ তেওঁ এজাহাৰ উঠাই ল'বলৈ বাধ্য হ'ল আৰু তাৰ শেষত দেখা গৈছে এইখন আপোনালোকে মই দৈনিক জনভূমি কাগজখন দেখুৱাইছোঁ তাত দেখিছে শিৱসাগৰত গণৰোষৰ ৰূপ দেখি সেও মানিলে শিক্ষামন্ত্ৰী ৰনোজ পেগুৰ সন্মুখত লৈ নটি স্বীকাৰ তামোল পানৰ বঁটা খৰাই আগবঢ়াই মাৰোৱাৰী সমাজৰ ক্ষমা প্ৰাৰ্থনা খিলঞ্জীয়াৰ ওচৰত আঁঠু ল'লে বহিৰাগত পেপাৰটো নালাগে আপুনি ক'লে মানে মই এইটোকে ক'ব খুজিছোঁ যে এডমিছিবিলিটি মানে আজি এটাই মই তাৰ পিছত ক'ব আপুনি মই এইটো এডমিছিবিলিটিটো কৈ লওঁ যে আজিৰ দিনটোত আইন শৃংখলা ৰক্ষা এক মিনিটত আৰু হয় এক মিনিটত আজিৰ দিনটোত আইন শৃংখলা ৰক্ষা কৰাৰ ক্ষেত্ৰত অসম আৰক্ষী আৰু অসমৰ গৃহ বিভাগ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে ৰাজ্যখনত আইন শৃংখলা আইনবিহীন অৱস্থাৰ সৃষ্টি হৈছে ললেছনেছ হৈছে সৰ্বস্তৰৰ মানুহ নিৰাপত্তা বিঘ্নিত হৈছে
এখন চৰকাৰৰ প্ৰথম আৰু প্ৰধান দায়িত্ব নাগৰিকৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা প্ৰদান, যিটো অসম চৰকাৰ চূড়ান্তভাৱে ব্যৰ্থ হৈছে। গতিকে বিষয়টো অতি জৰুৰী। আমি দেখিছোঁ যে আলফাই একেদিনৰ ভিতৰতে 25টা বোমা সংস্থাপিত কৰিছে। অসম পুলিচক কৈ দিয়াৰ পাছতে কম্বল দিবলৈ কৈছে। অৰ্থাৎ গোটেই ৰাজ্যখনত কোনো পৰ্যায়ত আইন নাই। Honorable Minister Parliamentary হ'ব আপুনি ৰাখিলে অখিল গগৈ ডাঙৰীয়া হ'ব প্লিজ মই কৈ আছো এটা মাত্ৰ বাক্য আজিৰ দিনটোত অসমৰ 30টা সংগঠনে দাবী কৰিছে যে অসমৰ খিলঞ্জীয়াৰ মাটি বহিৰাগতই কিনিব নোৱাৰিব লাগে। তাৰ কাৰণে আইন নাই সেইটো বেলেগে আনিছে। অসমৰ খিলঞ্জীয়াৰ আপুনি মাটি বহিৰাগতই কিনিব নোৱাৰে। এইটো বিষয় বেলেগে অলৰেডি আনিছে। আপুনি বহক, আপোনাৰটো হৈ গ'ল। হ'ব অনাৰেবল মিনিষ্টাৰ, প্লিজ মিনিষ্টাৰ কিবা স্যার 3টামান কথা কম আজি স্যার। প্রথম কথাটো স্যার সেটেল হোৱা মেটাৰ এটা। সন্মানীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া শিৱসাগৰলৈকে গ'ল, 30টা সংগঠন আৰু সকলো জাতি জনগোষ্ঠীক তালৈকে মাতি আনিলে। কেইবা ঘণ্টাজোৰা আলোচনা হ'ল আৰু বিষয়টো সমাধান হ'ল। সেইটো গতিকে সমাধান হোৱা মেটাৰ। তাতে আৰু নতুনকৈ কটা ঘাট কিবা নিমখ দিব লাগে বুলি অধ্যক্ষ ডাঙৰীয়া মই নাভাবোঁ। দ্বিতীয় কথাটো অধ্যক্ষ ডাঙৰীয়া, সন্মানীয় সদস্যগৰাকীয়ে আজি যে তালফাল লগাইছে, তেখেতৰ সমষ্টিত হোৱা ঘটনা, তেখেতৰ সমষ্টিত 2 দিন আন্দোলন হ'ল, তেখেত তালৈকে গৈছিল নেকি? তালৈকে আন্দোলনত আপুনি অংশগ্ৰহণ কৰিছিল নেকি? সমষ্টিয়ে নগ'ল, সমষ্টিত হুলস্থুল, সমষ্টিত বন্ধ, তেওঁ গ'ল নেকি সমষ্টিত? সোধকচোন ছাৰ, সোধকচোন গ'ল নেকি? তেওঁ ক'ত আছিলে ছাৰ? তেখেত ক'ত আছিলে? টিভিৰ আগত। অখিল গগৈ লভ জেহাদৰ বলি হৈছে। মোৰ সমষ্টিত কিবা হ'লে মই দৌৰি যাম ছাৰ। মই দৃঢ়তাৰে কম, প্ৰত্যেকজন সমষ্টিৰ বিধায়কে এনেকুৱা এটা যদি সমষ্টিত অচল অৱস্থা হয় দৌৰি যাব। 3 দিন তেখেতৰ সমষ্টিত হ'ল, তেখেত নগ'ল। তেওঁ টিভিৰ আগত আৰু ফেচবুক লাইভ আৰু টিভিৰ আগত। মুঠতে অনুসূচিত জাতিৰ এগৰাকী ছাত্ৰী আপোনালোকৰ দিনত নিৰাপদ নহয়, হয়নে নহয়? অসমৰ মুখ্যমন্ত্ৰীয়ে 22 গৰাকী ছোৱালী ধৰ্ষিত হৈছে। ক'বলৈ দিয়ক। তেখেতে কৈ আছে। হ'ব মই কৈ আছো। নাই তেখেতে ক'ব, আপুনিও ক'লে। মোক পাৰ্চনেল এটেক কৰি আছে, মই উত্তৰটো দিলোঁ। আপুনি বহক। পাৰ্চনেল এটেকটো কৰি আছে, মই উত্তৰটো দিলোঁ। ক'বলৈ দিয়ক। অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যোৱা 2 মাহত 22 গৰাকী অসমীয়া গাভৰু ধৰ্ষিত হৈছে আৰু বেলেগ আইন শৃংখলা সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। অখিল গগৈ আপুনি আপোনাৰ কথা ক'লে, আপুনি আপোনাৰ কথা ক'লে। নাই আপোনাৰ কথা ৰাখিলে আপুনি বহকচোন, আপুনি বহকচোন প্লিজ, আপুনি বহক, আপুনি বহক। তেওঁ ৰেছপন্ড দি আছে। মই পিছত কৈ আছো, আপুনি বহক, আপুনি বহক। ছাৰ বোমা ওলাইছে, 25টা বোমা ওলাইছে। আপুনি বহক। 22 গৰাকী ছোৱালী ধৰ্ষিত হৈছে বুলি মুখ্যমন্ত্ৰীয়ে কৈছে ছাৰ। 22 গৰাকী ছোৱালী ধৰ্ষিত হৈছে বুলি কৈছে ছাৰ। আপুনি বহক। মাহৰ ভিতৰত 22 গৰাকী ছোৱালী ধৰ্ষিত হৈছে বুলি আপুনি বহক। ছাৰ। অন্য সদস্য, সন্মানীয় সদস্যসকলৰো আছে বিষয়টো। এইটো আপুনি বহক, আপুনি বহকচোন। 22 গৰাকী ছোৱালী ধৰ্ষিত। নাই আপোনাৰ কথাটো বুজি পালো, আপুনি বহকচোন। ছোৱালী ছাৰ আপুনি বহকচোন এতিয়া, অসমত ধৰ্ষিত হৈছে বুলি আপুনি বহকচোন। কৈছে ছাৰ। গৃহমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে নে নাই ছাৰ? মই একেবাৰতে কৈ আছো। এতিয়া হাফিজ, অনাৰেবল হাফিজ ৰচিদ ডাঙৰীয়া, আপোনালোকৰ পৰা কোনে ক'ব? আমিনুল ইছলাম ডাঙৰীয়া। এক মিনিট ছাৰ, এই মুহূৰ্তলৈকে এসপ্তাহ হ'ল আমিনুল ছোৱালী ছাৰ খবৰ ল'লে নেকি? ছাৰ নালাগে ছাৰ। 22 গৰাকী মহিলা ছাৰ, তেখেতে কৈছে, মুখ্যমন্ত্ৰীয়ে কৈছে ছাৰ 22 গৰাকী মহিলা ধৰ্ষিত হৈছে 2 মাহৰ ভিতৰত বুলি মুখ্যমন্ত্ৰীয়ে কৈছে ছাৰ। নুশুনিবলৈ বেয়া পাইছে আপুনি ক'বলৈ নিদিয়ে ছাৰ। সংসদীয় পৰিক্ৰমা মন্ত্ৰী কৈছো আমাৰটো উত্থাপন কৰিব দিয়ক, পিছত আপোনাৰ একেলগে হেৰি দিব। আপুনি কওঁতে আমি উঠা নাই। এনেকে ব্যক্তিগতভাৱে তৰ্ক বিতৰ্ক কৰাতকৈ তেওঁ যে আজি গোল খাই আছে, the house is not in order.
The House is not in order, sir. ঠিক অনারেবল The House আমিনুল is ইসলাম not in order. অনারেবল আমিনুল ইসলাম হ'ব আমিনুল ইসলাম Ji, হ'ব হ'ব না না নেক্সটত ক'ব Sir, না the না House- নেক্সটত ক'ব নেক্সটত একেলগে The House is not আপুনি in একেলগে order. ক'ব আপুনি একেলগে ক'ব নেক্সট Sir, মাননীয় আগতে অধ্যক্ষ মহোদয় কওক ইফালে মাননীয় অধ্যক্ষ মহোদয় আমি আজি যেটো সভাস্থগন প্ৰস্তাৱ আনিছোঁ আমি এটা অতি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আজি সদনৰ কাৰ্যক্ৰমণিকা বন্ধ ৰাখি এই বিষয়টো আলোচনা কৰাৰ কাৰণে আমি আপোনাক নোটিছ দিছোঁ আৰু বিষয়টো হ'ল ভাৰতীয় নাগৰিকসকলে মাটি কিনা বেচাৰ ক্ষেত্ৰত লাভ কৰা সাংবিধানিক অধিকাৰ খৰ্ব কৰি ভূমি ক্ৰয় বিক্ৰয়ৰ অনুমতি লাভৰ ক্ষেত্ৰত ধৰ্মীয় পৰিচয়ৰ প্ৰতিবন্ধকতা সৃষ্টি কৰা ৰাজ্য চৰকাৰৰ বিতৰ্কিত সিদ্ধান্ত বাতিল কৰা হোক আৰু এই বিষয়টো আমি এইকাৰণে আনিছোঁ মাননীয় অধ্যক্ষ মহোদয় এই বিষয়টো এডজৰ্নমেণ্ট মোচনৰ কাৰণে যিকেইটা ক্ৰাইটেৰিয়া গোটেইকেইটা আমি চাই মেলি আমি সদন পৰিচালনাৰ বিধি অনুযায়ী আনিছোঁ প্ৰথম কথাটো হ'ল আমি যিটো বিষয়বস্তু আনিছোঁ ডেট শুড বি মিনিষ্টেৰিয়েল ৰেছপঞ্চিবিলিটি এই বিষয়টো অসমৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰীয়ে কৰিব পৰা তেওঁৰ কৰ্তৃত্বৰ বিষয়ৰ অধীনস্থ বিষয় গতিকে এইটো এডজৰ্নমেণ্ট মোচনত আনিব পৰা এটা বিষয় আৰু আমি সেই নিয়ম অনুসৰি এইটো আনিছোঁ দ্বিতীয় কথাটো হ'ল যে এডজৰ্নমেণ্ট মোচনত আমি যিটো বিষয় আনিম ডেট শুড বি মেটাৰ মাষ্ট বি ডেফিনিট আমি এটা ডেফিনিট আৰু পাৰ্টিকুলাৰ বিষয়ত আনিছোঁ আমি কেইবাটাও বিষয় সংলগ্ন কৰি খেলি মেলি কৰি আনা নাই এটা ডেফিনিট মেটাৰত আনিছোঁ যিটো এডজৰ্নমেণ্ট মোচনৰ কাৰণে জৰুৰী তৃতীয় কথাটো হ'ল মাননীয় অধ্যক্ষ মহোদয় দ্য মেটাৰ মাষ্ট বি আৰ্জেণ্ট আৰু এই মেটাৰটো এটা অতি আৰ্জেণ্ট গুৰুত্বপূৰ্ণ বিষয় সেইকাৰণে আমি আনিছোঁ আৰু চতুৰ্থ কথাটো হ'ল দ্য মেটাৰ শুড বি মাষ্ট বি এ পাব্লিক ইম্পৰ্টেঞ্চ আৰু এই বিষয়টো পাব্লিক ইম্পৰ্টেঞ্চ এইকাৰণে হয় অধ্যক্ষ মহোদয় কেইদিনমান আগতে মুখ্যমন্ত্ৰীয়ে ক'লে যে এইখন অসমত ভূমি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত মুছলমান মানুহে হিন্দু মানুহৰ পৰা মাটি ক্ৰয় কৰিবলৈ বা হিন্দু মানুহে মুছলমান মানুহৰ পৰা মাটি ক্ৰয় কৰিবলৈ মুখ্যমন্ত্ৰীৰ অনুমতি লাগিব নহ'লে তেওঁলোকে বিভাগীয় অনুমতি নাপাওঁ অধ্যক্ষ মহোদয় ভাৰতীয় সংবিধানে ভাৰতৰ প্ৰত্যেকজন নাগৰিকক মাটি ক্ৰয় বিক্ৰয় সম্পত্তিৰ অধিকাৰ দিছে তেওঁলোকে মাটি কিনিব পাৰিব বেচিব পাৰিব এজন নাগৰিকে আৰু এজন নাগৰিকক বেচিব পাৰিব এজন নাগৰিকে বেলেগ নাগৰিকৰ পৰা কিনিব পাৰিব গতিকে এই ক্ষেত্ৰত যে ইয়াত যদি ধৰ্মীয় পৰিচয়েৰে কোনোদিন ভাৰতীয় সংবিধানে যে কোনো সম্পত্তি বা ভূমি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত এক ধৰ্মৰ মানুহ হ'লে বেলেগ ধৰ্মৰ পৰা কিনিব নোৱাৰিব এই যে ধৰ্মীয় পৰিচয় দি পেলাই এটা সমাজত শ্ৰেণী বিভাজন কৰাৰ এটা চক্ৰান্ত ৰচনা কৰা হ'ল আৰু মেৰু বিভাজনৰ এটা কুটিল ৰাজনীতি কৰা হ'ল এইটো অতি গৰিহণাযোগ্য আৰু এইটোৱে অসমৰ সামাজিক জীৱনত এটা অতি ক্ষতি কৰিব মাননীয় অধ্যক্ষ মহোদয় আৰু ইয়াৰ ওপৰত আমাৰ আৰু কথা হ'ল এই বিষয়টো এইকাৰণে ইম্পৰ্টেণ্ট আৰু আপুনি ক'লে নে কথাটো বুজি পালোঁ কৰি আছোঁ অধ্যক্ষ মহোদয় 1 মিনিটত শেষ কৰি আছোঁ অধ্যক্ষ মহোদয় মোৰ গাঁৱতো এনে কিছু আমাৰ অসমীয়া হিন্দু মানুহ আছে তেওঁলোকৰ মাটি মুছলমান মানুহৰ লগত ইয়াত কোনো হিন্দু মানুহে কিনিবলৈ নাযায় তেওঁলোকে কোনোবাই গুৱাহাটীত শিফ্ট কৰিছে বা বেলেগত তেওঁলোকে ঘৰ বনাইছে মাটিটো বিক্ৰী কৰিব নোৱাৰে কাৰণ মাটিটো য'ত আছে তাত কোনো হিন্দু মানুহে কিনিব নাযায় তেওঁলোকে আহি পেলাই আমাক কৈছে ছাৰ আপুনি এইটো মুখ্যমন্ত্ৰীক কওক হেৰি কওক আমি মুছলমান হ'লে খুব বেচিব লাগিব নহ'লে এনেই পেলাই থৈ যাব লাগিব ক'ৰবাত হয়তো মুছলমান মানুহৰ এনেকুৱা ভূমি আছে যে হিন্দু মানুহৰ লগত গতিকে তাত কোনো মুছলমান মানুহ কিনিব নাযায় তেওঁ হিন্দু মানুহক বেচিবই লাগিব গতিকে ইয়াত প্ৰথম কথা হ'ল সম্পত্তি ক্ৰয় বিক্ৰয়ৰ সাংবিধানিক অধিকাৰ বঞ্চিত কৰা হ'ল আৰু অসমৰ সমাজখনক যিটো ধৰ্মীয় মেৰু বিভাজনৰ চক্ৰান্ত ৰচনা কৰা হ'ল সেইকাৰণে বিষয়টো গুৰুত্বপূৰ্ণ আৰু মই ভাবোঁ আজি সদনৰ কাৰ্যক্ৰমণিকা স্থগিত ৰাখি এই গুৰুত্বপূৰ্ণ বিষয়টোৰ কাৰণে সভাস্থগন প্ৰস্তাৱ গ্ৰহণ কৰা হওক এইটো আমাৰ দাবী অধ্যক্ষ মহোদয় ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনাৰ নিয়মাৱলীৰ নিয়ম 56 বিধি অনুসৰি আমি এটা প্ৰস্তাৱ আগবঢ়াইছোঁ ৰাইজক সৰ্বশান্ত কৰা স্মাৰ্ট মিটাৰ সংযোগৰ আঁচনি অসম চৰকাৰে তৎকালীনভাৱে বাতিল কৰিব লাগে এই বিষয়টো জৰুৰী ৰাজহুৱা গুৰুত্বপূৰ্ণ বিষয় হিচাপে গণ্য কৰি সদনৰ আজিৰ কাৰ্যসূচী স্থগিত ৰাখি এই বিষয়টো ল'ব লাগে মহোদয় যিকেইটা বিষয়ত আপুনি মেটাৰটো কনচিডাৰ কৰিব পাৰে ইয়াত মিনিষ্টেৰিয়েল ৰেছপঞ্চিবিলিটি যিটোত কনষ্টিটিউচনেল ফেইলিয়াৰ বুলি ক'ব বিচাৰিম যে মিনিষ্টাৰৰ ৰেছপঞ্চিবিলিটি ইয়াত পালন কৰা হোৱা নাই ৰাইট টু লাইফ মেটাৰ অফ পলিচি এইটো আমাৰ বিদ্যুতৰ মিটাৰৰ যেতিয়া সংযোগ বিচ্ছিন্ন হ'লে আমাৰ মৌলিক অধিকাৰ খৰ্ব হ'ব
আৰু মেটাৰ ইজ ডেফিনিট স্মাৰ্ট প্ৰিপেইড মিটাৰৰ বিষয়ে আমি কথা পাতিব বিচাৰিছোঁ যাৰ ফেকচুৱেল বেচিছ আছে আৰু আৰ্জেণ্ট মেটাৰ যিহেতু এই বিষয়টো লৈ গোটেই অসমে তুলপাৰ হৈ আছে বাতৰি কাকতসমূহত প্ৰকাশ পোৱা অনুসৰি স্মাৰ্ট মিটাৰৰ লুণ্ঠনৰ ৰাজৰ বিৰুদ্ধে প্ৰতিবাদত উত্তাল উজনি নামনি ডিমৌ কামপুৰত আৰক্ষী বেৰিকেড উফৰালে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত উত্তাল বিক্ষোভ বিদ্যুৎ মাচুলৰ আকাশলংঘী মূল্যবৃদ্ধিত অতিষ্ঠ ৰাইজ আৰু এনেকৈ বিভিন্ন বাতৰি প্ৰকাশ পাইছে মহোদয় ইলেক্ট্ৰিচিটি ইজ এ কনকাৰেণ্ট ছাবজেক্ট অফ দি লিষ্ট যিটো শিডিউল 7 আৰু লিষ্টেড এট 38 সেই অনুসৰি কনকাৰেণ্ট লিষ্ট ইনক্লুড ছাবজেক্টছ হুৱেৰ ইউনিফৰ্মিটি অফ লেজিছলেশ্যন ইজ ডিজাইৰেবল বাট নট এছেঞ্চিয়েল সেই গতিকে আমি ৰাজ্যৰ স্বাৰ্থত ৰাজ্য চৰকাৰে আইন প্ৰণয়ন কৰিব পাৰে আৰু সেই গতিকে যেহেতু কেন্দ্ৰীয় চৰকাৰৰ আইনৰ দোহাই দি পেলাই স্মাৰ্ট মিটাৰেই মাষ্ট বুলি কোৱা হৈছে আমি কনকাৰেণ্ট লিষ্টৰ ছাবজেক্ট হিচাপে ইয়াত আমি নিজে আইন আনিব পাৰোঁ মহোদয় আৰ্টিকল 21 আমাৰ কনষ্টিটিউশ্যনে এটা ডিগনিফাইড এক্সিষ্টেঞ্চ দিবলৈ কৈছে যে নাগৰিকসকলে খুব ভাল ধৰণে জীৱন অতিবাহিত কৰিব লাগে ৰাইট টু লাইফত আৰু ইয়াত ফুড ক্লথ ৱাটাৰ লাইট এই গোটেইবিলাক বেছিক নিড বুলি কোৱা হৈছে আৰু আৰ্টিকল 21টোক যদি আমি ডিনাই কৰোঁ তেতিয়াহ'লে যিকোনো আইন আনিলে সেই আইনখন বেড ইন ল হ'ব সুপ্ৰিম কোৰ্টে ক্ৰিমিনেল এপিল 810 2022 নাম্বাৰ 8917 ইন দিলীপ ভাৰ্চেছ LRS ভাৰ্চেছ সতীশ এণ্ড আদাৰ্ছত কৈছে it is now well settled proposition of law that electricity is a basic amenity of which a person cannot be deprived. মহোদয় স্মাৰ্ট মিটাৰ ভাৰতবৰ্ষত যেতিয়া আইন সংশোধন কৰি অনা হ'ল সেইখিনি সময়ত লোকসভাতো এই বিষয়টো বিতৰ্কলৈ নগ'ল কোভিডৰ পৰিস্থিতি আছিলে আৰু আলোচনাৰ মাধ্যমেৰে নকৰি স্মাৰ্ট মিটাৰ দিয়া হৈছে কিন্তু স্মাৰ্ট মিটাৰ গোটেই ভাৰতবৰ্ষত যিমান দিব লাগে তাৰ বিভিন্ন ৰাজ্যৰ যদি আমি তুলনা চাওঁ গুজৰাটত মাত্ৰ 5% স্মাৰ্ট মিটাৰ দিয়া হৈছে মধ্যপ্ৰদেশত 8% মহাৰাষ্ট্ৰত 2.2% টোটেল মিটাৰৰ ভিতৰত স্মাৰ্ট মিটাৰলৈ নিয়া হৈছে আৰু তেনেকৈ তামিলনাডুত 0.4% এনেকৈ কিন্তু অসমত আমি 79 লাখৰ ভিতৰত 25 লাখতকৈ অধিক দিয়া হৈছে 34% বুলি কোৱা হৈছে আৰু এই স্মাৰ্ট মিটাৰৰ বিলৰ বিষয়ে এনেকুৱা কথা আহিছে যে যোৱা বছৰ জুলাই মাহত যদি কাৰোবাৰ 1600 টকা হৈছিল এই বছৰ জুলাই মাহত 2503,000 হৈছে বুলি সংবাদ মাধ্যমত আৰু ছ'চিয়েল মিডিয়াত প্ৰকাশ পাইছে আৰু তথ্য সহকাৰে বিভিন্নজনে তেওঁলোকৰ বিলসমূহ দেখাইছে ছ'চিয়েল মিডিয়াত যোৱা বছৰ যদি কাৰোবাৰ 300 টকা হৈছিল এই বছৰ তেওঁলোকৰ 700 টকা হৈছে আৰু স্মাৰ্ট মিটাৰৰ ক্ষেত্ৰত এইটো আপডেট হৈ থাকিব আৰু কোম্পানীবিলাকে খুব আৰ্টিফিচিয়েল ইণ্টেলিজেন্স লগাই প্ৰতি আপডেশ্যন কৰিব লাগিব 10 বছৰলৈ তেওঁলোকৰ লগত এগ্ৰিমেণ্ট কৰা হৈছে আৰু টেকন'লজি আপগ্ৰেডেশ্যনৰ লগে লগে এইবিলাক দৰকাৰ হ'ব কিন্তু যেহেতু অসমৰ নিচিনাকৈ অন্যান্য ৰাজ্যতো বিক্ষোভ হৈছিলে মহাৰাষ্ট্ৰত ইতিমধ্যে ইনষ্টলেশ্যন অফ স্মাৰ্ট মিটাৰ ডিফাৰ কৰা হৈছে এইটো জুন 18 2024ত বাতৰি কাকতত প্ৰকাশ হৈছে ঠিক তেনেকৈ গুজৰাট উৰ্জা বিকাশ নিগমৰ মেনেজিং ডাইৰেক্টৰে ঘোষণা কৰিলে যে উইল নট ফৰ্চফুলি ইনষ্টল স্মাৰ্ট মিটাৰ্ছ ইন গুজৰাট এইটো বাতৰিও আহিছে মে মাহৰ 2024 তাৰিখে বাতৰি কাকতত আৰু অসমত হঠাৎ এইটো কথা হোৱা নাই 2022-23 চনৰ পৰাই অসমৰ বিভিন্ন জনগণে যে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছে এই গোটেইবিলাক তথ্য আমাৰ হাতত আছে উদাহৰণস্বৰূপে আছাম ট্ৰিবিউনত ওলাইছিল 10 এপ্ৰিল 2023 স্মাৰ্ট মিটাৰ জেনেৰেট হায়াৰ ইলেক্ট্ৰিচিটি চাৰ্জেছ গুৱাহাটী ৰেচিডেন্স তেনেকৈ আৰু বহুতকেইটা বাতৰি আছে 8 মে 2023 এপিডিচিএল স্মাৰ্ট মিটাৰ্ছ আৰ ইজিলি হেকেলেবল ক্লেইম আছাম টেকি ইত্যাদি বিভিন্ন ধৰণৰ কথাখিনি আহিছে চৰকাৰৰ দায়িত্ব হ'ল যে সাধাৰণ জনসাধাৰণৰ মাজত যদি কিবা বিভ্ৰান্তি হৈছে বা তেওঁলোকে যদি সন্দেহ কৰিছে সন্দেহ নিৰাময় কৰি ৰাজপথলৈ যাতে কোনো নাহে আলোচনাৰ মাজেৰে সমস্যাৰ সমাধান কৰা এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয় যোৱাকালি কৈছে যে স্মাৰ্ট মিটাৰৰ ফলত কোনো ধৰণৰ বিল বেছি হোৱা নাই আৰু কোনোবাই প্ৰমাণ দিয়ে যদি দিয়ক বুলি কৈছে কিন্তু এতিয়া দেখা গৈছে যে তেনেকুৱা প্ৰমাণ তেখেতৰ ঘোষণাৰ পিছত আজিৰ বাতৰি কাকতত বিভিন্ন ধৰণে প্ৰকাশ পাইছে আৰু
যিহেতু লগে লগে ৰিকানেকশ্যন ডিছকানেকশ্যনৰ কাৰণে মানুহৰ পইচা দৰকাৰ হয় কাৰোবাৰ হাতত যদি সাধাৰণ শ্ৰমিক যি সময়ত 80% মানুহক ফ্ৰী চাউল দিয়া হৈছে অৰ্থাৎ তেওঁলোকৰ নিজৰ সামৰ্থ্য নাই চাউল কিনিবলৈ সেইখিনি সময়ত স্মাৰ্ট মিটাৰত ৰিচাৰ্জ লগে লগে নকৰিলে বা স্মাৰ্ট ফোন যোগে ৰিচাৰ্জ নকৰিলে মানুহৰ ডিছকানেকশ্যন হৈ যাব পাৰে সেই গতিকে ইয়াৰ লগতে আনএমপ্লয়মেণ্টৰ কথা আছে বহুত মিটাৰ ৰিডাৰ আছিলে যিসকলে বিল কালেক্টৰ আছিলে আমাৰ নিবনুৱা সমস্যা জৰ্জৰিত ৰাজ্যখনত এইবিলাকো বিষয়বিলাক আছিলে সেই গতিকে এই গোটেই বিষয়খিনি আলোচনা হোৱা প্ৰয়োজন আৰু চৰকাৰে এটা সিদ্ধান্ত ল'ব পাৰে যিহেতু এইটো ষ্টেটৰ কনকাৰেণ্ট লিষ্টৰ ভিতৰৰ আমি সদনৰ অন্য কাম বাতিল কৰি এই গুৰুত্বপূৰ্ণ বিষয়টোত সেই গতিকে সভা স্থগিত কৰি আলোচনাৰ দিহা কৰিবলৈ আপোনাক দাবী জনাইছোঁ ধন্যবাদ কিবা ক'ব ছাৰ প্ৰথম পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ আমাৰ যিখন এডজৰ্ণমেণ্ট মোচন আহিছিলে অখিল গগৈ ডাঙৰীয়া আছিলে প্ৰায়খিনিতো মই দিলোৱেই তেখেত সমষ্টিলৈ যোৱা নাই সমষ্টিলৈ গৈ যিহেতু বিষয়টো ঠাণ্ডা হ'ল আপুনি ক'বই কিয় নিদিয়ে মানে গৃহমন্ত্ৰীয়ে পদত্যাগ কৈ থাকিব কৰিব নালাগে কথাই কথা এও মিনিষ্টাৰ তেওঁ আপোনাৰ কথাটো ৰেছপন্ড দি ফালে কিবা ক'ব খুজিছে অকল গালিয়ে পাৰি মইহে আছে দিম ৰাইটো ছাৰ গালিয়ে পাৰি আছে গৃহ বিভাগৰ ব্যৰ্থতাৰ কথাটো নাই কোৱা ছাৰ আপুনি বহক অনাবল মই মিনিষ্টাৰ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ আপুনি জানিব লাগে এইখিনি পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে উত্তৰ দিয়ে এইখিনি উত্তৰ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে দিয়ে আপুনি অলপ চাই ল'ব তেখেতে সমষ্টিলৈ গৈ ছোৱালীজনীৰ খবৰ ল'লে ভাল পাম আৰু সমস্যাটো যে সমাধান হ'ল সেই গোটেই কথাখিনি সমষ্টি গৈ বুজি আহিলে মই ভাল পাম আৰু বহিৰাগত শব্দটো তেখেতে ক'ব নালাগে কাৰণ তেওঁ দিল্লীলৈ গৈ থাকে কলিকতালৈ গৈ থাকে তেওঁ ল'ৰা পঢ়াই দিল্লীত গতিকে কিয় বহিৰাগত কৈ থাকিব লাগে এইটো যদি আমি কৈ থাকোঁ আমাৰ ল'ৰা পঢ়াম দিল্লীত আৰু অসমত কৈ থাকিম বহিৰাগত কথাটো হয় নহয় কওক তাতে যদি কয় তহঁতি বহিৰাগত আৰু আমাৰ কিমান ল'ৰা ছোৱালী গৈ পেলাই গোৱাত চাকৰি কৰে বেংগালুৰুত চাকৰি কৰে সেই ল'ৰাখিনিক যদি বহিৰাগত বুলি যদি কোনোবাই গালি পাৰে এই শব্দটোৰ প্ৰতি মোৰ অন্তত ব্যক্তিগতভাৱে পাৰ্চনেলি আপোনালোকৰ মন্ত্ৰীৰ আপোনালোকৰ মন্ত্ৰীৰ সন্মুখত আপোনালোকক কিমান ছাপোৰ্ট কৰে মাৰোৱাৰী সমাজে আপোনাৰ উত্তৰটো চেছ আপুনি সমষ্টিত খবৰ ল'বলৈ যোৱা নাই গতিকে সমষ্টিৰ লেটেষ্ট কি হৈছে নাজানে লেটেষ্ট এইটোৱে কথা হ'ল যে অনুজ পেগু ডাঙৰীয়াৰ সন্মুখত গোটেইখিনি আলোচনা হ'ল আৰু সমস্যাটো সমাধান হ'ল গতিকে এইটোৰ ওপৰত আৰু এডজৰ্ণমেণ্ট মোচনৰ কোনো প্ৰশ্ন নাই মোক অধ্যক্ষ ডাঙৰীয়া আমিনুল ইছলাম ডাঙৰীয়াই যিটো কথা কৈছে তেখেতৰ মতাদৰ্শ ডাঙৰীয়া সমস্যাটো সমাধান হোৱা নাই দেই অধ্যক্ষ ডাঙৰীয়া মইহে কম পিছো আপুনি জ্বলাব বিচাৰিছে নেকি আপুনি জ্বলাব বিচাৰিছে নেকি আকৌ আপুনি আকৌ জ্বলাব বিচাৰিছে নেকি কেছ হৈ থাকিব আপুনি বহক আন্দোলন আপুনি খিলঞ্জীয়া মানুহৰ ছাৰ আপুনি বহক ছাৰ কেছটো আপুনি বহকচোন ফাৰ্ষ্ট ট্ৰেক কোৰ্ট হ'ব ছাৰ ফাৰ্ষ্ট ট্ৰেক কোৰ্টত কেছ হ'ব এইটোতো একেদিনাই কৰিব পাৰি নেকি দোষী সাব্যস্ত হবে Hello, Moto. Moto G45 5G. Fast and wow. Hello, Moto. Learn OpenCV in 3 hours. Hey everyone, welcome to my channel. In this video, we are going to learn everything required to get you started with OpenCV in Python. We will be using Python since it is one of the most popular programming languages and it has opened up numerous job opportunities in various sectors. We will start from the installation process right up to creating exciting projects such as detecting colors, shapes, humans, and even vehicle number plates. So if you are a beginner, don't worry, this course is for you. We will skip all the boring theory stuff and focus on the practical implementation, so you can get the computer vision skill set you have always wanted in your CV. By the end of the course, you will become familiar with the core principles of OpenCV and apply different techniques to solve real-world problems using computer vision. If
you'd like to learn more about such projects, don't forget to subscribe and hit that notification bell as I upload videos on a weekly basis. So without further ado, let's get started. Before we begin, let's look at the structure of the course. We will start with Introduction to Images, then perform the required installations. Then we will learn to read images, videos and webcams, along with some basic must-know OpenCV functions. Later, we will learn to resize and crop images. Then we will draw different shapes and text on images. From there, we will get into some more advanced topics such as word perspective, joining images, color detection, contour detection, and even face detection. After we have understood the fundamentals, we will create 3 different projects using these core principles. These projects will include Virtual Paint, Paper Scanner, and the Number Plate Detector. So let's start with Introduction to Images. So what are images made of? Let's say I wanted to display the number 3. I will take an array of boxes where each box could be filled or empty. So to write the number 3, we would color a few boxes to create that shape. Now some boxes are white in color, whereas some are black. We can denote all the black boxes as 0 and all the white boxes as 1. In this example, we have 10 by 10 boxes. If we wanted more detail, we can increase the number of boxes. In reality, these boxes are pixels. You would have heard of VGA, HD, Full HD, and 4K. All of these represent a fixed number of pixels. For example, VGA is 640 by 480. HD is 1280 by 720. This means VGA has 640 boxes in the width and 480 boxes or pixels in the height. Currently, the image we drew has only 2 colors, black and white. This is known as a binary image. In order to get more detail, we can have an image with more levels. This would mean instead of having only 0 and 1, we will have a range of values. Here we can see the difference between 2, 6 and 16 levels or shades of grey. But still the image is not very clear. So we will be using an 8-bit value. This will give us a resolution of 256, where 0 will be black and 255 will be white. This means we now have 254 colors between white and black. In other words, we have 254 shades of grey. This image is now known as a grayscale image. For a colored image, we have 3 grayscale images representing the intensities of red, green, and blue. In short, RGB. Adding these images together gives us a full color image. This means a colored VGA image is 640 by 480 by 3. So let's start with the installations. First, we will go to python.org and we will go to the downloads section. Here we are not going to download the latest version. Instead, we are going to download 3.7.6 as this works well with OpenCV. So we will click on download and then we will head on to the Windows version. Now, if you have Mac, you can download the Mac version as well. Once the download is complete, we will install. Make sure to add Python 3.7 to the path. So once the installation is done, we will close the dialog and head on to PyCharm. Now PyCharm is the IDE that we will be using to edit our code. So it is a code editor that will allow us to write our code, but it has a lot of functionalities which will help us in the coding process. So we will head on to its download section and we will download the community version as it is free.
Once the download is complete, we will run the installation file. Here we will associate the .py files to PyCharm, and we will also add launchers directly to the path. Next, we will restart the computer and run PyCharm. So now we are going to create our new project. Here, before we start the project, we will look into the project interpreter. Now this has to be 3.7. So if it's automatically detected, then we are good to go. So let's write down OpenCV Python and hit create. So now this is the PyCharm environment. Over here we have the area where we will write the code, and on the left hand side we have the project files and the project folders. So if we open up our folder, we only have the environment, the virtual environment that was created. Now we need to install libraries or packages in this environment. So we will go to File, Settings, Project Interpreter, and here we will add and search. Now we will write OpenCV, and here we have OpenCV Python. So we will click on Install Package. So once the installation is done, we will close this, hit OK, and now we will create our first Python file. So we will right click on our project, we will go to New, and we will create a Python file. Here we will say Chapter 1. Now as you can see in our project, we have the chapter1.py file, and here is where we can write our code. So let's import our OpenCV package. So we will write import and then CV2. CV2 stands for computer vision. Then we will print package imported. Now if everything runs fine, this should output package imported. So we will right click on the chapter 1 and we will press run. So now in the console we can see the package imported message has been sent. This means that our package is successfully imported, and now we can proceed further. So the first thing we will learn is how to read images, videos and webcam. So in order to read images, we have a function by the name imread. So let's start by declaring the variable in which we will store the image. So we will call it img, and then we are going to use our package, which is CV2, and then inside that package we have the function imread. Now this means we are reading an image. Now all we have to do is mention the path where this image is present. So I have created a resources folder in which we have the image lena.png. So we are going to define the path of this. So it is in the resources, and then it is lena.png. So this imports our image from our resources folder, but now we need to display it. So to display, we have the function known as imshow. So we will use our package cv2.imshow, and in imshow we have to define two arguments. The first one is the name of the window, so we can say our output, and then we have to define which image do we want to display. So we will say img. So let's run this.
Now the image did appear, but it went out immediately. So in order to add a delay so that we can see, we will write cv2.wait key, and then we will add the delay. If we put 0, it means infinite delay. But if we add a value, it means that many milliseconds. So for example, 1000 will mean 1 second. So for now, we will put 0 and run. So here is our output image. So next we are going to learn how to import a video. So we have a video in the resources folder by the name test video. So let's import that. So we are going to remove what we had before. So now we are going to create a video capture object. So let's call it cap cv2 dot video capture. So now in this video capture, again we just have to define the path where our video is. So we will type in resources, and then we will say we will mention the name of the video, so which is test underscore video.mp4. So this will import our video, but now we need to display it. And as you know, video is just a sequence of images. So we will need a while loop to actually go through each frame one by one. So we will add a while loop, while true. Now we will capture our image. So all this will do is it will save our image in this variable, and then it will tell us whether it was done successfully or not. So this variable will be a boolean, which is true or false. Next we are going to show this result. So we will use the imShow function as before, and then we will type in our video, for example, and then we will say img. Now we are going to add something that will add the delay and wait for the keyboard Q press if we want to break out of the loop. So you do not need to go into the detail of how this works. All you need to know is that this adds a delay and it looks for the word, the key press Q in order to break the loop. So let's run this and see what happens. So here we can see our video. Now the video is quite short, so it played and it turned off. So here you can see, and if we press Q, it will close. So that's great. Now we have successfully imported a video. Next, we are going to learn how to use a webcam. Now, using a webcam is very similar to importing